বেহারবাড়ি আউটপোস্ট সহযোগ করেছে। ভিউয়ার্স ওয়াও ফর উইমেন অফ উইজডম। ক্যাপ্টেন টিএমটি খরর শক্তি। পিছৰ খিনি কিনিছে কিন্তু এটা কথা নহয়, তই যে কেছটো দিবলৈ আহিছ, কেছটোত তো গাখীৰ খিনি বাচ্চা দাদাইহে পেলাইছে। মই মানে তোমালোকৰ গোটেই ফেঙেলিটো সাঙিম আৰু। এতিয়া মানে বাচ্চাটাই যদি মোক বিশ্বকাতো নিদিছা, তুমি বিশ্বকাতো দিছা। তুমি যদি মোক বিশ্বকাতো নিদিছা, কে কে চাই মোক বিশ্বকাতো দিছে। মানে ধুনীয়া কৰিম আৰু। হ'ব মানে আৰু অকণ ইচ্ছা হ'ব লাগিছে। ইয়াত মই কাকা চহী ল'ম কোৱাচোন। চহী মানে এনেইটো কেছটোত তই মোৰ নাম লিখিলি, তাত কে কে ছাৰ আছে, আছে বাচ্চা দাদা, তুমি মৰিব আৰু। তই এটা কাম কৰ, গৰুজনী মাক আৰু বাপেকৰ নামটো লিখি এছ আই ছাৰক জমা দিবি যা। গৰুজনী মাক বাপেকৰ চহী ল'ব লাগিছে। অঁ, গৰুজনী এবাৰ মাক বাপেকৰ চহীটো জানিছে নে নাজানে? জানিব, মুঠতে এয়া আনি এছ আই ছাৰক জমা দিগে যা। গৰুজনী মাক বাপেকৰ চহী লাগিছে। গৰুজনী সুধি আহিছো, আইটো গম পাইছে। দেখিছা অনলাইন কিমান ধুনীয়া ধুনীয়া বেবী কাপোৰ পাই? অঁ, বহুত মৰম লাগিছে। ৰবা মই অৰ্ডাৰ দি দিছো। বহুত দাম চাগে নহয়বোৰ? ব্ৰেণ্ডেড যে, সেইকাৰণে দামী। অঁ, তৰা এইকেইটা চোৱাচোন, মই ইয়াৰে 4টামান তোমাৰ মাইনাকীজনীৰ কাৰণে অৰ্ডাৰ কৰি দিম। কেশ
চাই আছো তোৰ এক্টিং বাজি। বেছিদিন নহয় আৰু তোৰ। কি কৰি আছ? এই গৈজনী মাকৰ নামটো সুধি আছে, কিবা কাম এটা কাৰণে লাগে। অসমৰ এক নম্বৰ পাৰ্ট মাৰিছ মা মা ঐচা, সি আকৌ উল্টা পুল্টা আপডেট দিছে। চাওঁ, ৰাতিপুৱাটো সি পজিটিভ আপডেট দিছিল। এটা পজিটিভ আপডেট দিয়ে, এটা নিগেটিভ আপডেট দিয়ে, বহুত বাঢ়ি গৈছে সি। তাক কিবা এটা কৰিব লাগিব, বুজিছ? আজিয়ে কৰিব লাগিব। অঁ বল, আজিয়ে কৰিম। বল ঐ, সেই চিনাকি পৰ্ব কিমান দূৰ আগবাঢ়িছে? অ, কিয় চিনাকি পৰ্ব? ডি এছ পি মেডামক লগ কৰা, কিবা এটা সুধি আছো, উত্তৰ নিদিলি যে। তই কাম কৰি আছ, ধুনীয়াকৈ কাম কৰি থাকছ, চিনাকি হোৱাই নাই মানে। সেইকাৰণে আমাৰ বাচনবিলাক চাফা নহয়, কিয়নো এই কামৰ সময়ত যে এই আলটো পাল্টো কথা ব্ৰেইনত সোমাই থাকে, সেইকাৰণে সঁচাকে তাৰমানে চিনাকি হোৱা নাই। কলে পলাইছ, লাজ পাইছে। খাটনিয়াৰে বিয়া কৰোৱা কিমান বছৰ হ'ল তৰা? পাঁচ বছৰমান হ'ল। আৰু ল'ৰা ছোৱালী নাই? এবাৰ বয়ে কনচিভ কৰিছিলে, কিন্তু নৰ'ল। পেটত গোৰচুৰ পৰিছিল নেকি? মেবি পাগল চপিছ। বেয়াও লাগেনো তৰা, বৌজনীৰ কাৰণে? হয়, ল'ৰা ছোৱালীৰ কাৰণে চাগে কিমান আশা তেওঁৰ। তাৰ পাছতো ল'ৰা ছোৱালী হোৱা নাই নেকি? নাই। নিজে কিছুমান ভাবি শুনি পোষ্ট আপডেট দি থাকিব, তাত মোক ভাঙি দিব লাগে চালা। ঐ, তহঁতে ইয়াতে থাকি গেলি যে। এই তাক লকাপত ভৰাই লওকচোন, আমি গৈ আছো। বেটা, তহঁতক লকাপত ভৰাম, ৰহ। আহ, ফাংচনটোৱে বেয়া হৈ গ'ল নেকি? ষ্টেপুলটোৰ ফাংচনটো কথাই কৈছো নিজৰ বুলি। আই, বাহানা কৰি থাকিব নালাগে, ওলা। কি ক'লে মেডাম? ওলাই যাবলৈ কৈছো, ওলা। অঁ যাওঁ। তই বাইদেউ, তোমালোকে কথা পাতা, বহক মেডাম। বাৰু হেৰি নহয় তৰা, খাটনি আৰু ৱাইফকে তুমি মাতিছো বুলি কবাচোন। ঠিক আছে বাৰু মেডাম, এতিয়া মাতি দিওঁ নে? কি, তোক কৈছো নেকি মই? নিজৰ কাম কৰগৈ, যা যা।
নাম সব নাম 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 ঐ নাম মই নাযাওঁ ইহঁত দুটাক নিয়ক তই কিয় নাযা মইতো ইহঁতক মৰা নাই ইহঁতেহে মোক মাৰিছে আইনমতে ইহঁতেহে পানিছমেণ্ট পাব লাগে কিবা এটা পুলিচক আইন শিকাবাইছা তই ৰটক অঁ ওলা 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 আ ঐ কি বাহাদুৰি কৰা বল বল ঠিক কৰিছে তাক পাব আজি মজা গতা নামাৰিবচোন সিহঁতে গতা মাৰিছে আপুনিও গতা মাৰিছে গতা খাবলৈ মোক জন্ম নেকি বাকী দুটাকত মই কেনেকৈ জানো তই ইয়াতে বহি থাক মই নাহালৈকে হিল চিল নকৰবি ব আজি তাক এটা ভাল শিক্ষা দিব মই নোহোৱা উল্টা পুল্টা পোষ্ট কিছুমান দি থাকিব কথা হৈছে নেকি এইটো অঁ দিছ দে কিছুমান ভাল গঠনমূলক পোষ্ট দে নিজে কিছুমান ভাবি গুণি পোষ্ট আপডেট দি থাকিব তাত মোক ভাঙি দিব লাগে চালা ঐ তহঁতে ইয়াতে থাকি গেলি যে এই তাক লকাপত ভৰাই লওকচোন আমি গৈ আছো বেটা তহঁতকো লকাপত ভৰাম ৰহ আহ বল বল যা একো নকৰিলেতো কিয় মাৰপিট কৰিব বিশ্বাস কৰক বাইদেউ মই একো কৰা নাই পুলিচৰ আগত থাকিম বুলি আহিছো কি কৰ তই বিয়ে পঢ়ি আছো পঢ়িয়ে আছো এতিয়াও পঢ়া শুনা পাতি তই এতিয়া ৰাস্তা ঘাটে কাজিয়া কৰি ফুৰিছ কিয় তেনেহলে অ বাইদেউ সৰস্বতীৰ শপত মই কাজিয়া কৰা নাই আৰু কাজিয়া কৰিবলৈ মোৰ হাতত সময়েই নাই দেখোন সময়ে নাই কিহত ব্যস্ত থাক তই ফেচবুকৰ ষ্টেটাচ আপডেট দিয়াত কি কিমান বহুত আপত্তিয়ে কচোন কি লচিছি তোমাৰ লষ্ট হৈছে কিন্তু আমাৰ লষ্ট হোৱা নাই লষ্ট হব অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ সেইটো সিহঁতেহে জানে মই ফেচবুকত আপডেট দিলে ভ্ৰাম্যমান থিয়েটাৰৰ কি ক্ষতি হয় সেইটো মই কিন্তু একো বুজা নাই দিয়া তই কিবা বেয়া কথা লিখ মই একো বেয়া কথা নিলিখো মাত্ৰ সমালোচনাহে কৰোঁ তই সমালোচনা কৰিব পৰা হলিনে হেৰ ভ্ৰাম্যমান থিয়েটাৰৰ বয়স কিমান আৰু তোৰ বয়স কিমান বয়স লৈ কি কথা আছে জ্ঞানটোহে আচল কথা বা তোৰ তাৰমানে বহুত জ্ঞান জ্ঞানী তই নকৰিবা তেনেকুৱা কাম গঠনমূলক পজিটিভ কথা লিখা মনে সজা আইডিয়াৰ ওপৰত কিছুমান কথা লিখা কিন্তু সেইবোৰ বস্তুৱে ভ্ৰাম্যমানক কিন্তু ক্ষতি কৰে মই ক্ষতি হবলৈ লিখা নাই বাইদেউ সমালোচনাহে কৰিছো কিছুমান জ্ঞান আছে এটা নাই একো জ্ঞান নাই এনেই উস্তাদি মাৰি থাকে সি যুক্তিহীন কথা কিছুমান লিখি থাকে তোৰ কাৰণেহে যুক্তি নাই তাৰ কাৰণে যুক্তি আছে নহয় আপুনি তাৰ ছাইড লৈছে কিয় তাৰ ছাইড লোৱা নাই মই সঁচা কথাটোহে কৈছো সঁচা কথা কৈছে ৰ'ব সি থিয়েটাৰক লৈ লিখা এই পোষ্ট কিছুমান দেখুৱাই লওঁ দেখুৱাচোন দেখুৱাওক কিনো গণ্ডগোল কৰি আছে সি মেডাম আপোনাক আজি কথা এটা সুধো বেয়া নাপায়তো নাপাওঁ বেয়া কামৰ কথা থাকিলে সুধ কিন্তু কামৰ বাহিৰে ইউজলেছ মিনিংলেছ যদি মোক কথা সুধ পিতা কৈছো মই থানাৰ পৰা গতিয়াই উলিয়াই দিম ঠিক আছে তেতিয়াহ'লে মিনিংফুল কথা এটাকে সুধো আপোনাৰ এনে ব্লাড গ্ৰুপটো কি আছিল অ' পজিটিভ অ' পজিটিভ আৰু কি আৰু এটা ব্লাড গ্ৰুপ গম পালোঁ নেক্সটটো কি আছিলে মানুহৰ দুটা ব্লাড গ্ৰুপ থাকে নেকি আপোনাৰতো দুটা থকা বুলি শুনিছিলো তুমি মোৰ কথা মোতকৈ ভালকৈ জান আপুনিয়ে কৈ থাকে আপোনাৰ গাত মূলা গাভৰুৰ কনকলতাৰ তেজ আছে ধৰি ল'লো কনকলতাৰ গাত অ' পজিটিভ এতিয়া মূলা গাভৰুৰ ব্লাড গ্ৰুপটো কি আছিল নিজৰ বুলি এতিয়া লিখিছ কোবাই হাত দি গুড়া কৰি দিম মই কি হ'ল কাগজে তোৰ আপডেটবিলাক সব ভুল আছে এয়া পঢ়িছো মই মই থিয়েটাৰৰ বিষয়ে লিখিছো সেইটো কি মোৰ ভুল নেকি অঁ ভুল ভ্ৰাম্যমান থিয়েটাৰ তোৰ পৈতৃক সম্পত্তি নহয়
মই কেতিয়া কলো পৈতৃক সম্পত্তি বুলি? তই যেনেকৈ ষ্টেটাছ দিয় তেনেকুৱাই লাগে। আপোনালোকে মোক ভুল বুজিছে। আমাক জ্ঞান নিদিবি, মুঠতে তই এবোৰ বন্ধ কৰ। নকৰো, ভ্ৰাম্যমান থিয়েটাৰ মই ভাল পাওঁ। ভ্ৰাম্যমান থিয়েটাৰ ভাল ময়ো পাওঁ। কেছটো কি? গৰ্ভ দেখা পাও আৰু তই যে সেইটো প্ৰশ্নকে সুধিবি জানো? মোৰ ব্ৰেইনটো ইমান কমজোৰি নহয়। ব্ৰেইনটো মজবুত কাৰণেতো সেই ছিকিউৰিটি গাৰ্ডৰ চাকৰি কৰি আছ, নহয় জানো? হয় ভণ্টি, কাউ কব নালাগে। নৰেন্দ্ৰ মোদীয়ে এদিন চাহ দোকানী আছিল, কিন্তু আজি পি এম, গতিকে কোনেও কাৰো ফিউচাৰৰ কথা ক'ব নোৱাৰে। এই কাৰ ফিউচাৰ কি হয় হৈ থাকিব, পাছৰ কথা। কিন্তু আগতে সেই 10 টকা বা 20 টকা সেই মোহনটোক দি থৈ আছোঁ যা। অঁ, 10 টকা 20 টকা দিলে মানে মোৰ ফিউচাৰ বনাই দিব। নিদিয়ে, কথা ৰাতি গুৰি নজনাকে এনেই পটপটাই নাথাকিবি। এই বাপেৰৰ গাখীৰ সোপা পেলাই আহিছিলি নহয়, আহি পেলাই মোৰ মাথাটো চুবাই আছে। যাচোন 10 টকা বা 20 টকা দিয়া। কদাপিও নিদিওঁ, দৰকাৰ হলে হাংগামা লগাই। ঐ, তোৰ বাৰু এতিয়া বয়স আছে নে তাৰ লগত কাজিয়া কৰিবলে? ভণ্টি অ, দৰকাৰ হলে মই তাক তেজ দিম, তথাপিতো তাক মই 10 টকা নিদিম। এই এইটো বাৰু ডাঙৰ হবলে নিশিকিবই নেকি? মেডাম, ময়ো ভাল পাওঁ ভ্ৰাম্যমান থিয়েটাৰ। ময়ো ভাল পাওঁ। ময়ো ভাল পাওঁ। ফ্ৰাম বেলেগ বেলেগকে ক'ব নালাগে, আমি সকলোৱে ভাল পাওঁ ভ্ৰাম্যমান থিয়েটাৰ। সেইকাৰণে মই ভ্ৰাম্যমান থিয়েটাৰৰ একো অনিষ্ট হোৱাটো নিবিচাৰোঁ। কিন্তু ই ভ্ৰাম্যমান থিয়েটাৰৰ অনিষ্ট কৰিছে। আই, তুমি ইমান নেগেটিভ কথা কিয় লিখাহে ভ্ৰাম্যমানৰ বিষয়ে? তোমালোকৰ কাৰণে লছ হয় ভ্ৰাম্যমান থিয়েটাৰ। বাইদেউ, মই নেগেটিভ কথা নিলিখোঁ, পজিটিভহে লিখোঁ। আজি মই সুদৰ্শন বিষ্ণু যজ্ঞ আৰু হেঙুলৰ চুম্বক নাটকৰ কথা লিখি পল্লৱ পৱন আৰু প্ৰণৱ বৰুৱাক অভিনন্দন জ্ঞাপন কৰিছোঁ। এয়াতো ভাল কৰিছে, কিন্তু বাকীবোৰ কিছুমান কথাটো তই তথ্য প্ৰমাণ নোহোৱাকৈয়ে লিখ। কিছুমান কথা মই বেলেগৰ মুখত শুনো আৰু তাৰ ওপৰত ভিত্তি কৰিয়ে লিখোঁ। তই বেলেগৰ মুখৰ পৰা শুনা কথা সঁচা নহবতো পাৰে। সঁচা নহয়, ই চব আইডিয়া কৰি লিখে। নকৰিবা তেনেকুৱা কাম, গঠনমূলক পজিটিভ কথা লিখা, মনে সজা আইডিয়াৰ ওপৰত কিছুমান কথা লিখা। কিন্তু সেইবোৰ বস্তুৱে ভ্ৰাম্যমানক কিন্তু ক্ষতি কৰে। মই ক্ষতি হবলৈ লিখা নাই বাইদেউ, সমালোচনাহে কৰিছো। সমালোচনাবোৰ গঠনমূলক হব লাগে। অ, কেতিয়াবা থিয়েটাৰত প্ৰবলেম হব পাৰে, আৰু ইটছ ভেৰি চিম্পল। এইবোৰ কথা ৰাজহুৱা নকৰি আলোচনাৰ মাজেৰে সমাধান কৰিব লাগে। ঠিক কথা কৈছে মেডাম। ভ্ৰাম্যমান থিয়েটাৰ আমাৰ গৌৰৱ, আমাৰ সম্পদ, আমাৰ অহংকাৰ। ইয়াক আমি জীয়াই ৰাখিব লাগিব। নিশ্চয় মেডাম, মই ভ্ৰাম্যমান থিয়েটাৰক ক্ষতি কৰিব পৰা আপডেট আৰু কেতিয়াও নিদিওঁ। ভেৰি গুড। ভ্ৰাম্যমান থিয়েটাৰ জিন্দাবাদ। জিন্দাবাদ। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ভি ৱাজ ৱাও ফৰ উইমেন অফ উইজডম কেপ্টেইন টিএমটি খৰৰ শক্তি।